আমার মাঘ বিহু উসুরা মহোৎসব অমহাদস্য সকল কান্তপাড়া ইয়ার পিছত ইয়ার পিছত আমি সম্বর্ধনা জানাম হয় মই উদ্যোক্তা সকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো আমাৰ এইটো পুচুৰা ভোগালী বিহু উপলক্ষে পুচুৰা ভোগালী বিহু এটা অসমীয়া সংস্কৃতি আৰু এই সংস্কৃতি অসমৰ কোনো এখন জিলাতে অনুষ্ঠিত নহয় বিশেষকৈ আমাৰ বৰপেটাৰ পশ্চিম অঞ্চলত মেধেৰতাৰী কাদং কান্দাপাৰা এই অঞ্চলসমূহত এই পুচুৰা মেলা অনুষ্ঠিত কৰা দেখিবলৈ পাওঁ সেইকাৰণে মই উদ্যোক্তাসকলক ধন্যবাদ জনাইছোঁ আৰু এই কান্দাপাৰা অঞ্চলৰ পৰা এই পুচুৰা মেলাটো বহুত দিন হোৱাও নাছিল আজি তেইছতম পুচুৰা মেলা মই আশা ৰাখিছোঁ অহা যিকেইদিন চলিব শৃংখলাবদ্ধভাৱে আমাৰ পৰিচালনা কমিটিয়ে চলাব আৰু ৰাইজেও ইয়াত সহায় সহযোগিতা আগবঢ়াব বিভিন্ন ধৰণৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব সাংস্কৃতিক অনুষ্ঠান আছে সকলো কাৰ্যসূচীত ৰাইজক সহায় সহযোগিতা আগবঢ়াবলৈ মই অনুৰোধ জনাইছোঁ নিশ্চয় কাৰণ মই ভাষণত ইতিমধ্যে কৈ গলো যে ভোগালী বিহুত আমি ঘৰত বিভিন্ন ধৰণৰ পিঠা পৰ্ব বনাই বিভিন্ন জাতিৰ মানুহ বন্ধুত্ব বৰ্গক মাতি আনি আমি সেই পিঠা খুৱাওঁ আমাৰ মাজত একতাৰ সৃষ্টি হয় আমাৰ মাজত ভাতৃত্ববোধৰ সৃষ্টি হয় কাৰণ সেইকাৰণে মই কৈছোঁ যে বৰ্তমান যুগত আমি হিংসা নহয় মৰম বিভাজন নহয় একতা এই শ্লোগানেৰে আমি সংখ্যালঘু প্ৰধান অঞ্চলত বিশেষকৈ আমি আগুৱাই যাব লাগিব। হয়।